আজি আমাৰ হায়াৰ ছেকেণ্ডেৰী স্কুলৰ মেট্ৰিক পৰীক্ষা হৈ আছে গোটেই অসমৰ লগত, আৰু আমাৰ ইয়াত বহুত ধুনীয়া ব্যৱস্থাপনা কৰা হৈছে যাতে ছাত্ৰ ছাত্ৰীসকলৰ কোনো অসুবিধা নহয়। আমি আগতীয়াকৈ ৰুম নম্বৰবিলাক বাহিৰত দি আছোঁ, আৰু ছাত্ৰ ছাত্ৰীসকল যাতে কোনো অসতভাৱে অৱলম্বন কৰিব নোৱাৰে, মোবাইল যাতে ল'ব নোৱাৰে বা ব্লুটুথ যাতে ল'ব নোৱাৰে, তাৰ কাৰণে আমি প্ৰিস্ক্ৰিনৰ ব্যৱস্থা কৰিছোঁ। শাৰীৰিকভাৱে চেকিং, বেগ চেকিং এইবিলাক কৰি তাৰপিছত ভিতৰত সোমাবলৈ দিয়া হৈছে। আমাৰ এইখন চেণ্টাৰৰ সুনাম আছে, গতিকে আগলৈ এই সুনাম অকণমান থাকিব বুলি আমি ভাবিছোঁ। কিমানজন ছাত্ৰ ছাত্ৰী আছে ইয়াত? 650 মান ষ্টুডেণ্ট আছে স্কুল। ইয়াত স্কুল আছে 9টা, আৰু 2টা ভেনু আছে। আমাৰ ইয়াত 1টা ভেনু আৰু 1টা গাৰ্লছ স্কুলত 1টা ভেনু কৰা আছে। ঠিক। আজি আমাৰ হায়াৰ ছেকেণ্ডেৰী স্কুলৰ মেট্ৰিক পৰীক্ষা হৈ আছে গোটেই অসমৰ লগত, আৰু আমাৰ ইয়াত বহুত ধুনীয়া ব্যৱস্থাপনা কৰা হৈছে যাতে ছাত্ৰ ছাত্ৰীসকলৰ কোনো অসুবিধা নহয়। আমি আগতীয়াকৈ ৰুম নম্বৰবিলাক বাহিৰত দি আছোঁ, আৰু ছাত্ৰ ছাত্ৰীসকল যাতে কোনো অসতভাৱে অৱলম্বন কৰিব নোৱাৰে, মোবাইল যাতে ল'ব নোৱাৰে বা ব্লুটুথ যাতে ল'ব নোৱাৰে, তাৰ কাৰণে আমি প্ৰিস্ক্ৰিনৰ ব্যৱস্থা কৰিছোঁ। শাৰীৰিকভাৱে চেকিং, বেগ চেকিং এইবিলাক কৰি তাৰপিছত ভিতৰত সোমাবলৈ দিয়া হৈছে। আমাৰ এইখন চেণ্টাৰৰ সুনাম আছে, গতিকে আগলৈ এই সুনাম অকণমান থাকিব বুলি আমি ভাবিছোঁ। কিমানজন ছাত্ৰ ছাত্ৰী আছে ইয়াত? 650 মান ষ্টুডেণ্ট আছে স্কুল। ইয়াত স্কুল আছে 9টা, আৰু 2টা ভেনু আছে। আমাৰ ইয়াত 1টা ভেনু আৰু 1টা গাৰ্লছ স্কুলত 1টা ভেনু কৰা আছে। ঠিক। আজি আমাৰ হায়াৰ ছেকেণ্ডেৰী স্কুলৰ মেট্ৰিক পৰীক্ষা হৈ আছে গোটেই অসমৰ লগত, আৰু আমাৰ ইয়াত বহুত ধুনীয়া ব্যৱস্থাপনা কৰা হৈছে যাতে ছাত্ৰ ছাত্ৰীসকলৰ কোনো অসুবিধা নহয়। আমি আগতীয়াকৈ ৰুম নম্বৰবিলাক বাহিৰত দি আছোঁ, আৰু ছাত্ৰ ছাত্ৰীসকল যাতে কোনো অসতভাৱে অৱলম্বন কৰিব নোৱাৰে, মোবাইল যাতে ল'ব নোৱাৰে বা ব্লুটুথ যাতে ল'ব নোৱাৰে, তাৰ কাৰণে আমি প্ৰিস্ক্ৰিনৰ ব্যৱস্থা কৰিছোঁ। শাৰীৰিকভাৱে চেকিং, বেগ চেকিং এইবিলাক কৰি তাৰপিছত ভিতৰত সোমাবলৈ দিয়া হৈছে। আমাৰ এইখন চেণ্টাৰৰ সুনাম আছে, গতিকে আগলৈ এই সুনাম অকণমান থাকিব বুলি আমি ভাবিছোঁ। কিমানজন ছাত্ৰ ছাত্ৰী আছে ইয়াত? 650 মান ষ্টুডেণ্ট আছে স্কুল। ইয়াত স্কুল আছে 9টা, আৰু 2টা ভেনু আছে। আমাৰ ইয়াত 1টা ভেনু আৰু 1টা গাৰ্লছ স্কুলত 1টা ভেনু কৰা আছে। ঠিক।